Ah,
মালটো কৰিব না বেপাৰী দি যায় নেকি আহি নাই আমি যে লগ যাম কালেকশ্যন কৰোঁ লৈ যাওঁ ক'ত ঘূৰি ঘূৰি এনেকৈ মোক কষ্ট দি নাই কিবা ইলা হ'ব নেকি উল্টালে ন সন্ধ্যা বিঘাত কিয় বটল উঠাই আছে মোৰ গাহৰি আছে খাচী এটা এই ঢুকলীয়া কিমান ৰেট বিলাক কিমান দিন হ'ল এই নহ'ব
সাতাইশ কিলো আছে আৰু চল্লিশ আছে দেখোন আশী বুলি কৈছে মোৰ লাগি আছিল ঠিক আছে দে উল্টা কৰি দিনা কিমান ভৰা তেনেকে 350 হা 350 দাম পড়ে এইটো সুপারি বনাই থৈছে সুপারি বনাইছে ভুচিটো এতিয়া কেজি কি নেকি
ভাল দেখাইছো হ খাওয়া দেখা পোৱা না এই খাওয়া দেখা পোৱা না ৰাম গান না বেপারে হয়ে পালন করে মৌসুম টাকা দেব 8 টাকা টাকা 10 টাকা লাগবে রে বাদ না হাতা দিই কুলি মাই কি আলাইবিলে খালি দোকানে দিব না পালা বিচারা ভাল পোৱালি তো আৰু লাইফ ফুটবা দিব আৰু ফৰ্মই আৰু পোৱালি মাৰা আহিকেনে দৌৰি বন্ধ হোৱাৰ দৌৰি এই মুখখন দেখিলে